দুর্দান্ত অপ্রতিরুদ্ধ মারাত্মক ব্যাটিংৰ পাছত ভয়ঙ্কর বোলিং ভাৰতৰ হাতত বিধ্বস্ত শ্রীলঙ্কা 302 ৰাণত শ্রীলঙ্কাৰ বিৰুদ্ধে বিশাল জয় ভাৰতৰ শ্রীলঙ্কাৰ বিৰুদ্ধে বিশ্বকাপৰ বৃহস্পতিবাৰৰ খেলত ভাৰতে প্ৰথমে বেটিং কৰি 358 ৰাণৰ লক্ষ্য বান্ধি দিয়ে ভাৰতৰ হৈ শুভমন গিলে সৰ্বাধিক 92 ৰাণ আৰু বিৰাট কোহলিয়ে 88 ৰাণ কৰে শ্রেয়সৰ বেটৰ পৰা আহে 82 ৰাণ শ্রীলঙ্কাৰ বলাৰ দিলশান মধুশঙ্কাই 5টা উইকেট দখল কৰে প্ৰত্যুত্তৰত শ্রীলঙ্কাৰ দলটো প্ৰায় 19.4 অভাৰত মাত্ৰ 55 ৰাণহে সংগ্ৰহ কৰিবলৈ সক্ষম হয় শ্রীলঙ্কাই 20 অভাৰৰ পূৰ্বে অল আউট শ্রীলঙ্কা এই জয়েৰে ছেমি ফাইনেলত প্ৰৱেশ কৰিলে ভাৰতে ৰোহিত শৰ্মাৰ নেতৃত্বত ভাৰতীয় দলে বিশ্বকাপ 2023ত সুন্দৰ প্ৰদৰ্শন আগবঢ়াই আহিছে বেক টু বেক 7খন খেলত বিজয় সাব্যস্ত কৰিলে ভাৰতে এই জয়েৰে টীম ইণ্ডিয়াই এই বিশ্বকাপৰ ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ প্ৰথমটো দল ৰোহিত শৰ্মা নেতৃত্বাধীন টীম ইণ্ডিয়াই 7খন মেচত ক্ৰমাগতভাৱে জয়েৰে পইণ্ট তালিকাৰ শীৰ্ষস্থান দখল কৰিছে এই পৰাজয়ৰ পিছতেই ছেমি ফাইনেলৰ দৌৰৰ পৰা বাহিৰ হ'ল শ্ৰীলংকা শ্ৰীলংকাৰ বাবে কোচুন ৰাজিথাই 14 এঞ্জেলো মেথিউজে 12 আৰু মহেশ টিকনাই 12 ৰাণ কৰে দলৰ 5জনকৈ বেটছমেনে খাতাই খুলিব নোৱাৰিলে ভাৰতৰ হৈ মহম্মদ শামীয়ে 5টা আৰু মহম্মদ সিৰাজে 3টা উইকেট দখল কৰে